নলবাৰী ভাগ্যশ্ৰী মটৰছত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে হনুমান যজ্ঞ। অসমৰ মুখ্যমন্ত্ৰীৰ সপোন পূৰণৰ অৰ্থে আয়োজন কৰিছে ভাগ্যশ্ৰী মটৰছৰ স্বত্বাধিকাৰী তথা অসম গণ পৰিষদৰ নেতা দিলীপ দাসে। বৃহস্পতিবাৰে পূৰ্ণাহুতিৰ পিছতেই সামৰণি পৰিব এই হনুমান যজ্ঞৰ। ইফালে যোৱাকালি যজ্ঞত অসম চৰকাৰৰ মন্ত্ৰী অতুল বৰা আৰু কেশৱ মহন্ত উপস্থিত থাকি কয় যে অহা 15 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যত বিদ্যালয়সমূহ খোলাৰ ক্ষেত্ৰত শিথিল হ'ব কোভিডৰ নীতি নিয়ম। লগতে কয় যে পৌৰসভা ৰাজ্যসভাকে আদি কৰি সকলো নিৰ্বাচনতে অক্ষুণ্ণ থাকিব অগপ আৰু বিজেপিৰ মিত্ৰতা। আজি আমাৰ বৰপেটাত এখন মিটিং আছিলে নামনি অসমৰ কামৰূপ নলবাৰীক বাদ দি বাকী জিলা বিধান পৰিষদ আৰু মিউনিচিপাল এৰিয়াৰ যিবিলাক আমাৰ নগৰ আঞ্চলিক কমিটি আছে সেই 18খনৰ আজি মিটিং আছিলে, তাতে গৈছিলোঁ আৰু ইয়ালৈও আমাৰ নিমন্ত্ৰণ আছিল। দিলীপ দাসে আগতেও কৈছিলে আমি ইয়াতো আহিলোঁ, ইয়াত হনুমান যজ্ঞ চলি আছে, আমি সেৱা জনালোঁ ৰাইজৰ মংগল কামনা কৰি, কাৰণ যোৱা সময়ছোৱাততো আমি সকলোৱে ভুগিছোঁ, কোভিড-19ৰ ব্যাপক সংক্ৰমণে আমাক সকলোকে আতংকিত কৰি ৰাখিছে, যাতে মানৱতাৰ জয় হয় আমি তাকে প্ৰাৰ্থনা জনাইছোঁ, ৰাইজৰ মংগল কামনা কৰিছোঁ। মাজুলী উপনিৰ্বাচন এতিয়াৰ যজ্ঞত কোৰ উপনিৰ্বাচনৰ কথা ক'ম নাই, সেইবিলাক তাত ভাৰতীয় জনতা পাৰ্টীৰ যিহেতু MLA আছিলে, আমি ভাৰতীয় জনতা পাৰ্টীয়ে মেইন পাৰ্টীয়ে যাকে কেণ্ডিডেট দিয়ে দলে সমৰ্থন থাকিব। আমাৰ যিবিলাক ইলেকশ্যন হ'ব এতিয়া পৌৰসভাটো বুজাবুজি থাকিব, ৰাজ্যসভাও আছে, সকলোতে বুজাবুজি ৰাজ্যসভাৰ কথা এতিয়ালৈকে আমি পতা নাই, কোনো ধৰণৰ কথা পতা নাই, পৌৰসভাৰ কথাই পাতিম। নাই, আমি ঠিক কৰিছোঁ যে আমি 15 বছৰৰ পৰা 18 বছৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকক আমি ভেকচিন দিয়াম, আৰু মেট্ৰিক পৰীক্ষা দিয়া বা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিয়াৰ বয়সটো সেইটো এজ গ্ৰুপতে পৰে, গতিকে আমি 2 পালি ভেকচিন দিবলৈ চেষ্টা কৰিছোঁ পৰীক্ষাৰ আগত। এতিয়ালৈকে তাৰ কোনো নীতি নিৰ্দেশনা হোৱা নাই, কিন্তু তথাপিও আমি মানে ভেকচিন লোৱাটো বাধ্যতামূলক কৰিম। মুখ্যমন্ত্ৰীৰ কিছুদিন পূৰ্বে কৈছিলে যে 15 ফেব্ৰুৱাৰীৰ পিছত হয়তো বিদ্যালয়সমূহ খুলি দিয়া হ'ব, শিথিলতা আহিব, খুলি দিয়াৰ বিষয়ে পৰ্যালোচনা কৰা হৈছে, গতিকে খুলি দিয়াই সম্ভাৱনা অধিক, কোনো ধৰণৰ বাধ্যতামূলকতা নাথাকে, যিখিনি পৰিস্থিতি সাপেক্ষে ৰেষ্ট্ৰিকশ্যন থাকে সেইখিনি থাকিব। কাৰ্ফিউ ক্ষেত্ৰত কি কাৰ্ফিউ হয়তো ইয়াতকৈ কিছু শিথিল হ'ব। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ 7।